মৰমৰ ছাত্ৰ-ছাত্ৰীসকল 15 দিনীয়া ছয়খন সমলৰ অষ্টম শ্ৰেণীৰ গোটেইকেইটা বিষয় সাঙুৰি লৈ আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছো। তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চালে গোটেইকেইটা বিষয়ৰ প্ৰশ্নবিলাকৰ উত্তৰ ইয়াত পাবলৈ সক্ষম হ'বা। তোমালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা। ইয়াতে তোমালোকে দেখা পাইছা প্ৰথমতে বিষয় অসমীয়া পাঠ নং 12 সপ্তম শ্ৰেণীৰ পুনৰ আলোচনা নামৰ বেবেৰিবাং। এই নামৰ বেবেৰিবাং পাঠটিৰ ইয়াতে কিছুমান ভুল শব্দ দিয়া হৈছে, মানে অর্থ বানান ভুলকে দিয়া হৈছে। এই বানান ভুলখিনি আমি শুদ্ধ কৰিব লাগে। তোমালোকে ইয়াতে দেখা পাইছা 1 নম্বৰত কৈছে তলত দিয়া দফাটো পালকৈ পঢ়া, তাত ভুল বানান থকা শব্দবোৰ বাছি উলিয়াই তলত শুদ্ধকৈ লিখা। ইয়াতে কৈছে কলম বনাই দিছে নিধনিৰাম, ইয়াৰ শুদ্ধ বানানটো হৈছে নিধনিৰাম। এটা দেখুৱাই দিছে, আমি বাকিখিনি বানান ভুলবিলাক লৈ আমি শুদ্ধ কৰি লিখিব লাগে। তো তলত ইয়াৰ উত্তৰটো দিয়া হৈছে, তোমালোকে চাবা। এইটো এই প্ৰথম কলমটো হৈছে প্ৰথম, এইটো হল ভুল আৰু দ্বিতীয় যেটো দেখা পাইছে এটা শুদ্ধ। তো নিধনিৰাম এটো দিয়াই আছে কৰি প্লাই। এটা ধনি ধনি এটো ধ দন্তেন্নয় হস্যি লিখছে, এটো ধ দন্তেন্ন দীৰ্ঘই হ'ব। এইটো এনেকে আমি শুদ্ধ কৰিব লাগে। তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ পৰা তোমালোকে ধুনীয়াকে লিখি ল'বা। মই জুম ইন কৰি দিছো, পেজটো গোটেইখিনি একেবাৰে স্ক্ৰিনত আহি যোৱাৰ কাৰণে তোমালোকে অকমান চাই লোৱা আৰু স্ক্ৰিনশ্বট মাৰি তোমালোকে লিখি ল'ব পাৰিবা। চোৱা গোহালি বানান কেনেকে লিখা হৈছে, ভঁৰাল কেনেকে লিখা হৈছে, পেটাৰী কেনেকে লিখা হৈছে, ধন, অভাৱ, তাৰপিছত বিছা, ডাকে, এইবিলাক বানান আমি শুদ্ধ কৰি লিখিছো। তোমালোকে ইয়াৰে পৰা ধুনীয়াকে লিখি ল'বা। ওকে, এতিয়া মই নেক্সট প্ৰশ্নটোলৈ আগবাঢ়িছো, তোমালোকে চাই থাকা। তোমালোকে দেখাবে 2 নম্বৰ প্ৰশ্ন। তলত দিয়া শব্দসমূহৰ অৰ্থ তলৰ ঘৰটোৰ পৰা আনি লিখা। তলত তোমালোকে সমলখন ললে দেখিবা যে এই 2 নম্বৰ প্ৰশ্নত পৃষ্ঠাটোত থকা তলত কিছুমান শব্দৰ অৰ্থ দিয়া হৈছে আৰু শব্দবিলাক ইয়াতে দিয়া হৈছে। এইবিলাক শব্দ এই ঘৰটোত থকা এইবিলাক হল অৰ্থ। মই তাৰে পৰা লিখি লৈছো। বেবেৰিবাং মানে কি? বিশৃংখল, এটো দেখুৱাই দিছে আমাক। সামঞ্জস্য মানে সংগতি বা মিল থকা, ব্যংগাত্মক মানে উপহাসমূলক, হাউত মানে সদাগৰ, ডাল দৰিদ্ৰ মানে অতি দুখীয়া, ৰৰীয়া নদন বদন, ভেকাহি মানে খঙেৰে মৰা ডাকি, তাৰপিছত হালুৱা মানে হাল বাওতা, জাটলি মানে জট লগা চুলি থকা, বাস্তৱ মানে সত্য, খোৰাক মানে সমল, পদ্মলোচন পদুমৰ দৰে চকু, বেজবেজাই ডাকি যোৱাকৈ, দৰাচলতে প্ৰকৃততে, পেটাৰী মানে জপা, নিজৰা মানে পৰ্বতৰ পৰা অলপ অলপকৈ বৈ অহা পানী, মৰ চেৰেলা মানে হাড়ে চালে লগা, সচ মানে ভাল বা নিয়ম মতে সঁচা, এইবিলাক হয়। তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এইবাৰ আমি নেক্সট প্ৰশ্নৰ উত্তৰটো আলোচনা কৰো। সম্বন্ধবাচক শব্দবোৰ লিখা। এইবাৰ কৈছে তোমাৰ দেউতাৰ আর ককায়েক, কি হ'ব? বৰদেউতা। খ নম্বৰত কৈছে দেউতাৰ আর ভায়েক, খুৰা। দেউতার আর বায়েক, জেঠাই। দেউতার আর ভনীয়েক, পেহী। মারার দেউতাক, ককা। মারার মাক, আইতা। মারার ককায়েক বা ভায়েক, মামা। মারার বায়েক, জেঠাই। মারার ভনীয়েক, পেহী, হয়নে? মারার ককায়েকৰ পত্নী, মামী। দেউতাৰ আর মোমায়েক, ককা বা মামা ককা। এইবিলাক আমাৰ সম্বন্ধবাচক কিছু শব্দ। মারার মোমায়েকৰ পত্নী, আইতা বা মামী আইতা। পেহীৰ আর গিৰিয়েক, পেহা। মাহীৰ আর গিৰিয়েক, মহা। বাইদেউৰ আর গিৰিয়েক, ভিনদেউ। দদায়ের আর বা ককায়ের আর পত্নী, বৌ বা নবৌ। এইখিনি আমাৰ সম্বন্ধবাচক শব্দ। এতিয়া তোমালোকে চোৱা 4 নম্বৰ প্ৰশ্নৰ উত্তৰ। 4 নম্বৰকৈ তলৰ শব্দবোৰৰ প্ৰত্যয় ভাঙি দেখুৱা। উদাহৰণ এটা দিয়া হৈছে জ্ঞানিক, জ্ঞান যোগ ই লিখি দিছে আমাক। তো প্ৰাণীটো কেনেকে হ'ব? প্ৰাণ যোগ ই, বহুৰূপী হ'ব বহুৰূপ যোগ ই, সহপাঠী হ'ব সহপাঠ যোগ ই, মৰমী হ'ব মৰম যোগ ই, উদাসী হ'ব উদাস যোগ ই, মানি হ'ব মান যোগ ই, সমভাগী হ'ব সমভাগ যোগ ই, আকাশী হ'ব আকাশ যোগ ই, তাৰপিছত দৰদী হ'ব দৰদ যোগ ই, বিদায়ী হ'ব বিদায় যোগ ই, সূৰ্যমুখী হ'ব সূৰ্যমুখ যোগ ই, মৃত্যুঞ্জয়ী হ'ব মৃত্যুঞ্জয় যোগ ই, নীলাজী হ'ব নীলাজ যোগ ই, সাহসী হ'ব সাহস যোগ ই। তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তো অসমীয়া পাঠটো আমাৰ শেষ হ'ল। এতিয়া নেক্সট বাকীখিনিও তোমালোকে এইটো ভিডিঅ'তে পাবা। তোমালোকে ভিডিঅ'টো চাই থাকা। Now subject English lesson 1, The Prince of Panidihing. Activity 1A. Now let's think and write 5 problems faced by people of urban areas when there is a flood in their localities. You may take help of the activity on reading a news item given in lesson The Prince of Panidihing. ইয়াত কৈছে তোমালোকে Prince of Panidihing পাঠটিত নিউজ আইটেম এটা দিয়া হৈছে, সেইটো পঢ়ি পেলাই তোমালোকে এই প্ৰশ্নটোৰ সমাধান বিচাৰিবলৈ হেল্প ল'ব পাৰা। নেক্সট, answer 5 problems faced by the people of urban area when there is flood in their localities are as follows.
Number one, the devastated flood situation in urban area can cause the loss of human life. তোমালোকে লিখি লবা. Number two, it leads to damage of property. Number three, it causes deterioration of health condition owing to waterborne diseases. Number four, during and immediately after the devastated flood, people face the problem of scarcity of fresh drinking water. 5 number point, people face the problem of lack of communication during flood. Next activity 1b, are the problems of rural areas during floods similar to that of the urban areas? ইয়াতে কৈছে যে চহৰ অঞ্চলৰ বানপানী সময়ত যিবিলাক সমস্যা গাঁও অঞ্চলৰ বানপানী সমস্যাৰ লগত একে হয়নে? Answer, the problems of rural areas during floods are not similar to that of the urban areas because the urban areas are more developed than rural areas. But there are some similarities of problems faced by rural people and urban people during flood. For example, the problems of food, health, settlement, drinking water, etc. are almost same. Next activity 2. Let's read the following paragraph. Now let's find out and take the correct option from those given and as answers to the following questions. ইয়াতে এটা কোশ্চেন দিয়া আছে, চাৰিটা অপশন দিয়া আছে, এটা কারেক্ট অপশন, তিনিটা রং অপশন। কারেক্ট অপশনটো আমি টিক কৰিব লাগে। ইয়াতে মই টিক কৰা নাই, ৰঙা আখৰেৰে লিখিছো, তোমালোকে চাবা। The season in which it rains heavily: summer, winter, monsoon, autumn. So C number 2 correct, monsoon. Okay, next activity. Number 2 question, why did panic grip in Chitolia? A, it rained heavily all week. B, Borgaon village is not so far from there. C, its neighboring villages are panicked. D, the Brahmaputra continued rising. The D option is correct. Next, number 3, what happened when it rained heavily all week? A, the water level of Brahmaputra river went down. B, the swelling water level of Brahmaputra river continued rising. C, the villagers of Sitolia were not panicked. D, there was no flood in Borgaon village. Number B option is correct. তোমালোকে লিখি লবা। Next, activity 3, let's try to know from different sources more about the birds and wildlife found in the Panidihing Wildlife Sanctuary. Answer, following are the birds and wildlife are found in Panidihing Wildlife Sanctuary. Number 1, bar-headed goose. Number 2, grey-leg goose. Number 3, Indian sport-billed duck. Number 4, mallards. Number 5, gadwal. Number 6, wigeon. Number 7, gargani. Number 8, shoveler. Number 9, red-crested pochard. Number 10, ferruginous duck. Number 11, white-necked stork, etc. Activity 4, just think and write a few lines on what might happen to the wildlife during the monsoon season. Answer, the following problems are faced by the wildlife during the monsoon season. Option A, the flood water enters into the wildlife sanctuary as well as the national parks. Number B, flood creates the problem of scarcity of food. Number C, wildlife faces the problem of shelter due to lack of highlands in the wildlife sanctuary and national parks. Number D, lots of animals swept away by the flood water and causes death. Next, activity 5, let's read the story The Prince of Panidihing and then write out the points that justify that the young man in the story Khagen is as brave fellow as a prince. Answer, the following are the points for that justify the young man in the story Khagen is as brave fellow as a king. Number 1, Khagen has a helpful heart to support others during the time of hardship. Number 2, Khagen is a great social activist at the age of 17, which is remarkable. Number 3, he has saved many lives during the flood situation by endangering his own life.
Number 4, he did not step back from helping others during the critical and devastating flood situation. Number 5, Khoghen and his friends took all the risk to rescue each and every villagers from this dangerous flood situation. Number 6, Khoghen steered the boat towards Dr. Hathibarua's hospital quarters at Kotiori to rescue Dr. Hathibarua and his wife Moni Baidu by endangering his own life in such a horrible flood situation. For all the above mentioned reasons, Khoghen deserves the title of Prince of Panidihing. Activity 6. Let's think of some qualities that Khoghen, the young man in the story, the Prince of Panidihing, had, and then complete the following. Okay? We have to complete this following. Answer: a brave girl or boy is the one who has the following qualities. A. Must be confident. B. Must be bold. C. Courageous. D. Must be kind. E. Must be quick in taking right decision. F. Must be a good observer. G. Must have clear and loud voice. H. Must have leadership quality, etc. Activity 7. Let's read the following sentences and notice the use of the underlined words in each sentences. Now let's write about the adverbs from the sentences given below and say what types they are. Answer: adverbs and their types. Quickly, adverb of manner. Number 2, already, adverb of time. Number 3, here, adverb of place and position. Number 4, towards, adverb of direction. Number 5, never, adverb of frequency. Number 6, enough, adverb of degree. Number 7, where, adverb of interrogation. Activity 8. Let's find out all the adverbs and the related verbs from the lesson, The Prince of Panidihing, and make a list as follows. Answer: types of adverbs, words in the lesson, related verbs. I have taken, tomoloke likhi loba, adverb of manner, quickly, grasped. Okay? Adverb of time, tomorrow, coming. Adverb of place, position, near, sat. Adverb of direction, left, turned. Adverb of frequency, always, help. Adverb of degree, enough, steer. Adverb of interrogation, how, is. Next activity, activity 9. Let's make a poster showing at least 5 things that we should do and 5 things that we should not do during the monsoon flood. Do's and don'ts are as follows. 5 things that we should do during monsoon flood. Do's: move to higher place. তার মানে ফ্লাড বা মনসুনের সময়ত আমি কি কৰিব লাগে? ডিসকানেক্ট অল ইলেক্ট্রিক্যাল অ্যাপ্লায়েন্সেস, কিপ ইম্পর্টেন্ট ডকুমেন্টস ইন ওয়াটারপ্রুফ কভার্স, প্রিজার্ভ ফুড আইটেমস, অলওয়েজ বি আপডেটেড উইথ নিউজ বুলেটিন. These 5 things that we should not do during monsoon flood. These are don'ts. Number 1, don't drive through flood water. Number 2, don't use electricity. Number 3, don't go into the flood water. Don't touch electrical equipment if you are wet or standing in water. Next, don't try to ignore flood warnings given by government. Next activity. So my dear students, tomoloke likhi loba. ছাত্রছাত্রীসকল, এতিয়া তোমালোকে দেখা পাইছে স্ক্রিনত বিষয় গণিত পাঠ নং 14 সপ্তম শ্ৰেণীৰ পুনৰালোচনা সমমিতি। এই সমমিতি পাঠটো আমি এতিয়া আলোচনা কৰিম। তোমালোকে ভিডিওটো ধুনীয়াকৈ চাই থাকা আৰম্ভণিৰ পৰা শেষলৈ। তোমালোকে দেখা পাইছে ইয়াতে কি কৈছে, সহজে এই যে পাঠটো আছে এই পাঠটোত আমাক এই পাঠৰ এই যে মাজে মাজে ইয়াত যদি আমি কি কৰো, এটা ৰেখা অংকন কৰো, এই ৰেখাটোৰ সাপেক্ষে পাঠটো আমাৰ যদি ভাঁজ কৰি দিয়া যায় কি হ'ব, একদম ধুনীয়াকৈ খাপ খাই যাব দুফালৰ পৰা। ঠিক আছে, এই খাপ খাই যাব কাৰণে এই ৰেখাডালৰ নাম হৈছে কি, সমমিতি ৰেখা। ঠিক আছে, এইটো আমাৰ সমমিতি ৰেখা। তো ইয়াৰ পৰা কৈছে এবিসি সমবাহু ত্ৰিভুজৰ, এই যে এবিসি সমবাহু ত্ৰিভুজ, ইয়াৰ শীৰ্ষবিন্দু আৰু ইয়াৰ বিপৰীত বাহুৰ মধ্যবিন্দু মাজেৰে যোৱা ৰেখাবোৰ
সমমিতি রেখা তার মানে এই যে শীর্ষবিন্দুর পৰা বিপরীত বাহুর মধ্যবিন্দুলৈ যেটো রেখা অঙ্কন কৰিছে এটা হল ইয়াৰ সমমিতি রেখা অর্থাৎ এই রেখাটোৰ সাপেক্ষে ভাঁজ কৰি দিলে দুফালে মিলি যাব এটোৰ সাপেক্ষে ভাঁজ কৰি দিলে মিলি যাব অর্থাৎ এটা সমবাহু ত্রিভুজৰ তিনিডাল সমমিতি রেখা আছে ঠিক আছে এটা হৈ গল এতিয়া আমাক কৈছে প্ৰশ্ন দিছে কি চোৱাচোন ইয়াতে প্ৰশ্ন নং 1 এটা ৰম্বস অঙ্কন কৰা আৰু ইয়াৰ সমমিতি ৰেখাবোৰ চিহ্নিত কৰা মই ৰম্বসটো আঁকি থৈছো তোমালোকে চোৱা এটো এটা ৰম্বসৰ ছবি তো ৰম্বসটো ইয়াৰ কৰ্ণ সাপেক্ষে সমমিত হয় ঠিক আছে তার মানে রম্বসৰ এই কর্ণটো এটা সমমিতি রেখা আৰু এই কর্ণটো এটা সমমিতি রেখা এটা আমার হৈ গল তোমালোকে ধুনীয়াকে নোট ডাউন কৰি লবা আঁকি লবা ওকে আমার এইটো রম্বসৰ এই কর্ণ দুটাল হৈছে ইয়াৰ সমমিতি রেখা কেইটা পালা দুটা তোমালোকে যদি প্রশ্ন করে রম্বস এটা সমমিতি রেখা কেইটা দুটা 2 নম্বৰ এটা সুষম চতুর্ভুজৰ সমমিতি রেখাৰ সংখ্যা কিমান চিত্র আঁকি চিহ্নিত কৰা সুষম চতুর্ভুজ বুলি কলে আমি কি বুজি পাও জানানে সুষম চতুর্ভুজ হল বর্গ এতে আমি যে বর্গ অঙ্কন কৰো এটো বর্গ ধৰিলো এটো এই বর্গটো হল আমাৰ এটো এটা বর্গ হইছে না হয় এই বর্গটো ঠিক আছে এটো আমাৰ বর্গ এই বর্গটোৰ কেইটা সমমিতি রেখা আছে এনেকে মাঝে মাঝে আমি ভাঁজ কৰি দিলে বর্গটো দুভাগ সমান হ'ব এনেকে মাঝে মাঝে কৰি দিলেও সমান হ'ব দুটা হৈ গল ইয়াৰ পিছত কৰ্ণৰ মাঝে দি যদি আমি ভাঁজ কৰি দিও তথাপিও মিলি যাব এই কর্ণটোৰ মাঝে মাঝে দিলেও কিন্তু মিলি যাব তার মানে কেইটা হল আমি কেইটা পালো আমি সমমিতি রেখা বর্গ এটার কেইটা পালো 4টা ঠিক আছে তোমালোকে এইখিনি লিখি লবা ধুনীয়াকে লিখিবা মই নেক্সট আলোচনা কৰি আছো তোমালোকে ধুনীয়াকে লিখি লবা ওকে এবাৰ চোৱা 2 নম্বৰ তোমাৰ আলোচনা হৈ গল 3 নম্বৰ এডাল সমমিতি রেখা থকা যিকোনো জ্যামিতিক চিত্র এটা অঙ্কন কৰা এডাল সমমিতি রেখা থকাৰ জ্যামিতিক চিত্র এটা আমি অঙ্কন কৰিব পাৰোনে নাই সমদ্বিবাহু ত্রিভুজ আমি অঙ্কন কৰিলে এডাল সমমিতি রেখা থাকে ঠিক আছে এটো সমদ্বিবাহু ত্রিভুজৰ সমমিতি রেখা কেডাল এডাল হয় তোমালোকে চাবাচোন সমদ্বিবাহু ত্রিভুজ যদি হয় তেতিয়াহলে তার সমমিতি রেখা হ'ব এডাল ওকে তার মানে এটা রেখাৰ সাপেক্ষে এই দুয়োফালৰ পৰা সমান হ'ব ক্লিয়ার এটো তোমালোকে মনত ৰাখিবা ধুনীয়াকে মনত ৰাখিবা 3 নম্বৰ প্ৰশ্নটো হৈ গল না বৃত্ত এটাৰ সমমিতি রেখাৰ সংখ্যা কিমান বৃত্ত সাপেক্ষে সমমিতি রেখাবোৰৰ বিশেষ নামটো কি এটা বৃত্ত আমি যদি অঙ্কন কৰো এতিয়া তুমি চোৱাচোন এটা বৃত্ত মই ইয়াতে অঙ্কন কৰি দেখুৱাইছো তোমাক এটো যদি এটা বৃত্ত হয় ইয়াৰ সমমিতি রেখা কিমান হ'ব চোৱা ইয়াৰ সমমিতি রেখা অসংখ্য হ'ব অসংখ্য কি অসংখ্য চোৱা এইটো রেখা সাপেক্ষে বৃত্তটো দুয়োফালৰ পৰা সমান হ'ব এই রেখাটো সাপেক্ষেও সমান হ'ব এইটো সাপেক্ষেও সমান হ'ব এইটো মানে হাজাৰ হাজাৰ রেখা সাপেক্ষে সমান হ'ব আৰু এইটো কি রেখাটো কি বৃত্তটোৰ কি ব্যাস এই যে কৈছে যে বৃত্ত সাপেক্ষে সমমিতি রেখাবোৰৰ বিশেষ নামটো কি বিশেষ নামটো হৈছে ব্যাস তুমি লিখিবা বৃত্তৰ সমমিতি রেখাৰ সংখ্যা অসংখ্য আৰু বৃত্ত সাপেক্ষে সমমিতি রেখাবোৰৰ বিশেষ নামটো হৈছে ব্যাস ক্লিয়ার এইখিনি কথা তোমালোকে লিখি দিবা এইবাৰ আমি 5 নম্বৰ আলোচনা কৰো কাষৰ চিত্ৰটোত সমমিতি রেখা কিমানডাল আছে আঁকি দেখুৱা এই যে চিত্ৰটো আছে সমমিতি রেখা কিমানডাল আছে এনেকে আঁকিলেও এটো কি হ'ব সমান হ'ব দুয়োফালৰ পৰা মিলি যাব ইয়াৰ পৰা এনেকে দিলেও দুয়োফালৰ পৰা মিলি যাব তো এইটো কিমানডাল সমমিতি রেখা হল দুডাল ক্লিয়ার কেইডাল হল দুডাল মনত ৰাখিবা একদম ইজি আৰু ইন্টারেস্টিং তোমালোকে এইখিনি কৰিবা নেক্সট পেজ এটা এই যে চিত্ৰবিলাক দিছে তলৰ চিত্ৰমৰ পৰা সমমিত আৰু অসমমিত চিত্ৰ বাছি উলিয়া মই ইয়াতে কৰি থৈছো তোমালোকে ইয়াতে লিখি লবা 2 3 4 6 7 আৰু 8 এইকেইটা হল সমমিত চিত্ৰ 1 5 আৰু 9 এইকেইটা অসমমিত চিত্ৰ তোমালোকে ধুনীয়াকে লিখি লবা মই বিশেষ কথা নকওঁ ভিডিওটো ডাঙৰ হৈ যায় এতিয়া 7 নম্বৰ তলৰ উক্তিসমূহৰ পৰা শুদ্ধ উত্তৰটো ৰাখি অশুদ্ধ উত্তৰটো কাটি দিয়া ঠিক আছে শুদ্ধ উত্তৰটো ৰাখি অশুদ্ধ মানে এই নম্বৰটো কিন্তু গণ্ডগোল আছে উন্নতি হয় মধ্যমা হয় কেনে মই দুটাই ৰাখি দিছো ক্লিয়ার মই কিন্তু দুটাই ৰাখিবলৈ চেষ্টা কৰিছো তোমালোকে এইখিনি কথা মনত ৰাখিবা এতিয়া সমবাহু ত্ৰিভুজৰ সমমিতি ৰেখা ডালেই ত্রিভুজটোৰ উন্নতি মধ্যমা এটো হল অৰ্ধবৃত্ত সমমিতি রেখাৰ সংখ্যা কিমান 1 অৰ্ধবৃত্ত এটা সমমিতি রেখাৰ সংখ্যা 1 হ'ব অৰ্ধবৃত্তৰ সমমিতি রেখা ডালে বৃত্তটোৰ কি ব্যাস নে ব্যাসাৰ্ধ ব্যাসাৰ্ধ ঠিক আছে এটা এডালো সমমিতি রেখা নথকা ত্রিভুজটো হল সমবাহু সমদ্বিবাহু বিষমবাহু এটো বিষমবাহু হ'ব ই নম্বৰ এটা সুষম সৰভুজ সমমিতি রেখা কিমান সৰভুজ হলে মানে সুষম চিত্ৰবিলাকৰ বাহুৰ সংখ্যা আৰু সমমিতি ৰেখাৰ সংখ্যা সমান হয় তাৰ সৰভুজ বুলি কলে 6টা বাহু গতিকে সমমিতি ৰেখাৰ সংখ্যা 6 এতিয়া ঘূৰ্ণন সমমিতি ক্লিয়ার এটা বস্তু মই চেক কৰি লওঁ এতিয়া আমাৰ ঘূৰ্ণন সমমিতি ক্লিয়ার ঘূৰ্ণন সমমিতি কি যে এটা বস্তু কেইপা ঘোৰাৰ কিমান এঙ্গেল ঘোৰাৰ পিছত আমি আগৰ নিচিনা দেখা পাই এটো ঘূৰ্ণন সমমিতি বুলি কয় তোমালোকে এটো চোৱাচোন এই যে ইয়াতে 90 ডিগ্ৰী p2 চোৱা 90 ডিগ্ৰী ঘূৰিছে p2 তলত আহিছে আকৌ 90 ডিগ্ৰী ঘূৰিছে p2 ইয়াত আহিছে আকৌ 90 ডিগ্ৰী ঘূৰিছে ইয়াত আহিছে আকৌ 90 ডিগ্ৰী ঘূৰিছে p2 আগৰ জায়গাত আহি গ'ল হয় নহয় তো চাৰিবাৰ 90 ডিগ্ৰীকে ঘূৰিলে
সেইকাৰণে কৈছে কি এটা বৰ্গৰ পি বিন্দুটো এই যে দিছে এটা চুক কৰ্ণাৰ আৰু সি বিন্দুটো ইয়াত কেন্দ্ৰ হিচাপে ধৰি 90 ডিগ্ৰী ঘূৰোৱাৰ পাছত এই আগৰ অৱস্থান পাব গতিকে ঘূৰ্ণন সমমিতিৰ ক্ৰম কিমান হ'ব 4 মানে 4 বাৰ ঘূৰিলে 360 কমপ্লিট হয় আৰু আৱৰ্তন কোণৰ পৰিমাণ হ'ব 90 ডিগ্ৰী ঘূৰ্ণন কেন্দ্ৰটো হৈছে সি কোনটো দিশত ঘূৰিছে ঘড়ীৰ কাঁটাৰ দিশত ঘূৰিছে ক্লিয়াৰ এইবাৰ 8 নম্বৰ প্ৰশ্ন চোৱা সমবাহু ত্ৰিভুজ এটাৰ ঘূৰ্ণন সমমিতি ৰৈখিক চিত্ৰসমূহ অঙ্কন কৰা কি কৈছে ঘূৰ্ণন সমমিতিত ৰৈখিক চিত্ৰসমূহ অঙ্কন কৰা এই যে ঘূৰ্ণন সমমিতিত ৰৈখিক চিত্র এটা সমবাহু ত্ৰিভুজটো ঘূৰ্ণন সমমিতি এটা সমবাহু ত্ৰিভুজৰ তিনিটা বাহুৱে সমান গতিকে এইটো হল অৰিজিনাল পিকচাৰ এ বি সি তোমালোকে চোৱা 120 ডিগ্ৰী ঘূৰাৰ পিছত এইটো তলত নামিলে সি এত বি ওপৰত গল আকৌ 120 ডিগ্ৰী ঘূৰাৰ সি টো ওপৰত গল আকৌ 120 ডিগ্ৰী ঘূৰাৰ আগত আহিলে তাৰ মানে তিনিবাৰ 120 কে ঘূৰিলে আগৰ অৱস্থালৈ আহি গল কিন্তু প্ৰতিবাৰ 120 ডিগ্ৰী ঘূৰাৰ পিছত কিন্তু বস্তুটো আমি একেই দেখা পাইছো এবিসি চিনাক্ত নকৰিলে কিন্তু তুমি ধৰিবই নোৱাৰিবা এটা ঘূৰিছে নে ঘূৰা নাই হয় নহয় এতে চোৱা চিত্ৰ অঙ্কন হৈ গল এতিয়া ইয়াৰ পৰা তুমি প্ৰশ্নখিনিৰ উত্তৰ দিব লাগে ইয়াৰ সমমিত অক্ষ কেইডাল এই যে অঙ্কন কৰা হৈছে না চিত্ৰটো ইয়াৰ সমমিত অক্ষ তিনিডাল তোমালোকে মনত ৰাখিবা সমবাহু ত্ৰিভুজৰ সমমিত অক্ষ তিনিডাল থাকে এডি বি আৰু সিএফ নাম তুমি যিকিনো দিয়া কিন্তু তিনিডাল হ'ব ঘূৰ্ণন কেন্দ্ৰটো কি ঘূৰ্ণন কেন্দ্ৰটো এই অক্ষ কেইডালৰ ছেদবিন্দু তাৰ মানে ও ঘূৰ্ণন কোণৰ পৰিমাণ কি 120 ডিগ্ৰী ঘূৰিলে আমি আগৰ নিচিনা দেখা পাওঁ গতিকে ঘূৰ্ণন কোণটো হ'ব 120 ডিগ্ৰী ঘূৰ্ণন সমমিতিৰ ক্ৰম তাৰ মানে কেইটা পাক ঘূৰিলে 360 কমপ্লিট হল 3 পাক গতিকে ইয়াৰ নাম হৈছে ক্ৰম হ'ব 3 ক্লিয়াৰ এইবাৰ তোমালোকে চোৱাচোন যে 5 সেন্টিমিটাৰ দিক আৰু 3 সেন্টিমিটাৰ প্ৰস্থ বিশিষ্ট এটা আয়ত অঙ্কন কৰি ইয়াৰ সমমিতি ৰেখাসমূহ কি ৰেখা আৰু ঘূৰ্ণন কেন্দ্ৰটো চিহ্নিত কৰা ঘূৰ্ণন কোণৰ পৰিমাণ কিমান এতিয়া চোৱা এইবাৰ যদি আমি এটা আয়ত অঙ্কন কৰো আয়ত কিমান দিক 5 সেন্টিমিটাৰ মই আইডিয়াত কৰিছো তোমালোকে কৰি 5 সেন্টিমিটাৰ আৰু 3 সেন্টিমিটাৰ হৈছে এইটো এটা আয়ত হৈ গল ক্লিয়াৰ এতিয়া তুমি চোৱাচোন ইয়াৰ কি প্ৰথমতে কি কৈছে সমমিতি ৰেখা কেইটা আয়তৰ এনেকে মাজে মাজে দিলে এইটো সমান হৈ যাব দুফালে এনেকে দিলে সমান হৈ যাব কেইটা হল সমমিতি ৰেখা কেইডাল দুটা হল হয় নহয় ইয়াত কৈছে ৰেখা আৰু ঘূৰ্ণন কেন্দ্ৰটো কেন্দ্ৰ হ'ব সি আমি ইয়াতে ঘূৰ্ণন কেন্দ্ৰটো কি কৰিম সি বুলি চিনাক্ত কৰিম ঘূৰ্ণন কেন্দ্ৰটো আমাৰ সি ঠিক আছে এই বিন্দুটোৰ নাম হল ঘূৰ্ণন কেন্দ্ৰ ঘূৰ্ণন কোণটোৰ পৰিমাণ কিমান তাৰ মানে কি কেই পাক ঘূৰিলে কিমান ডিগ্ৰী কোণ ঘূৰিলে আগৰ নিচিনা থাকে তাৰ মানে 180 ডিগ্ৰী 180 ডিগ্ৰী ঘূৰিলে আমি কি পাম 180 ডিগ্ৰী ঘূৰিলে আমি আগৰ নিচিনাই দেখা পাম ক্লিয়াৰ আৰু কৈছে ঘূৰ্ণন কোণৰ পৰিমাণ কিমান তাৰ মানে ঘূৰ্ণন ৰেখা আৰু ঘূৰ্ণন কেন্দ্ৰটো চিহ্নিত কৰে ঘূৰ্ণন কোণটোৰ পৰিমাণ হ'ব 180 ডিগ্ৰী আৰু ঘূৰ্ণন কেন্দ্ৰ হ'ব সি ক্লিয়াৰ এইটো তোমাৰ হৈ গল এতিয়া আমি নেক্সট প্ৰশ্ন আলোচনা কৰিবলৈ যাম ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 10 চোৱা নিম্নোক্ত চিত্ৰসমূহৰ ঘূৰ্ণন সাপেক্ষে ঘূৰ্ণন সমমিতি ক্ৰম লিখা এই যে চিত্ৰটো চিত্ৰ কিন্তু নামও দিয়া আছে ইয়াতে মই ডাইৰেক্ট তোমালোকক এইটো দেখুৱাই দি উত্তৰটো কৈ দিছো 1 নম্বৰ চিত্ৰটো ঘূৰ্ণন ক্ৰম 1 2 নম্বৰত 2 3 নম্বৰত 2 4 নম্বৰত 4 5 নম্বৰত 3 8 6 নম্বৰত 8 7 নম্বৰত 1 8 নম্বৰত 2 9 নম্বৰত 1 10 নম্বৰত 5 11 নম্বৰত 6 আৰু 12 নম্বৰত 3 এইখিনি তোমালোকে ধুনীয়াকে লিখি লবা ওকে এবাৰ এটা চতুৰ্ভুজ আঁকা যাৰ সমমিতি ৰেখা আৰু ঘূৰ্ণন সমমিতিৰ ক্ৰম 1 এটা চিলা সমমিতি ৰেখাও 1 ঘূৰ্ণন সমমিতিৰ ক্ৰম 1 এটো হল চিলা এই যে ৰেখা সাপেক্ষে ই কিন্তু কি হ'ব এই ৰেখাডাল সাপেক্ষে ই একদম সমমিত আৰু ইয়াক যদি 360 ডিগ্ৰী ঘূৰোৱাৰ পিছতহে আগৰ অৱস্থালৈ আহিব গতিকে ইয়াত ঘূৰ্ণন সমমিতিৰ ক্ৰম হ'ব 1 আৰু ইয়াৰ সমমিতি ৰেখা হ'ব 1 এইটো হল আমাৰ কাৰেক্ট আনসাৰ ক্লিয়াৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি নেক্সট আলোচনা কৰিম এতিয়া মন কৰা সুষম বহুভুজৰ বাহু সংখ্যা হল হল সমমিতি ৰেখাৰ সংখ্যা আমি আগত পঢ়ি আহিছো ঠিক আছে এইবাৰ তোমালোকে চোৱা এতিয়া তোমালোকে দেখা পাইছা না তলৰ তালিকাখন পূৰ কৰা কি কৈছে আমাক এই নোটটোৰ পৰা আমি যাম সুষম বহুভুজৰ বাহুৰ সংখ্যাই হল সমমিতি ৰেখাৰ সংখ্যা এতে তেতিয়ালে বৰ্গৰ সমমিতি ৰেখা কেইটা হ'ব বৰ্গৰ বাহু কেইটা 4টা ইয়াৰ সমমিতি ৰেখা 4টা হ'ব সুষম ত্ৰিভুজ মানে সমবাহু ত্ৰিভুজৰ বাহু 3টা সমমিতি ৰেখাও 3টাই হ'ব ষড়ভুজ 6টা বাহু 6টা ৰেখা হ'ব দশভুজ সুষম যে গতিকে যিকেইটা বাহু থাকিব সেইকেইটা সমমিতি ৰেখা থাকিব ক্লিয়াৰ এইবাৰ তোমালোকে ইংৰাজী বৰ্ণমালা এছ বৰ্ণটোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম কেইটা ইয়াত ৰৈখিক সমমিতি আছে নে ঘূৰ্ণন সমমিতিৰ ক্ৰম এই যে এছ আখৰটো আছে এই আখৰটো কিমান ডিগ্ৰী ঘূৰিলে আগৰ নিচিনাই পাম আমি 360 ডিগ্ৰী গতিকে এইবাৰ 1 হ'ব ক্ৰমটো ঠিক আছে আৰু ৰৈখিক সমমিতি ইয়াৰ নাই তুমি যেনেকে ৰৈখিক ৰেখা এটা অঙ্কন কৰিলে এই এছ আখৰটো দুফালৰ পৰা মিলি না যাব গতিকে ইয়াৰ ৰৈখিক সমমিতি নাই এইবাৰ তুমি চোৱাচোন নিম্নোক্ত তালিকাখন সম্পূৰ্ণ কৰা আকৃতি ঘূৰ্ণন কেন্দ্ৰ অৱস্থান ঘূৰ্ণন কোণবোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম
আয়ত আয়তৰ দুই কৰ্ণৰ ছেদবিন্দুত ঘূৰ্ণন কেন্দ্ৰ হ'ব আৰু ইয়াৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম কি হ'ব ঘূৰ্ণন কোণবোৰ হ'ব 180 ডিগ্ৰী আগৰ নিচিনা থাকিব আৰু 360 ডিগ্ৰী ঘূৰিলেও আগৰ নিচিনা থাকিব ঠিক ক্ৰম হৈ গ'ল 2 দুটা কোণত একে দেখা যায় বৰ্গ দুই কৰ্ণৰ ছেদবিন্দু ইয়াত কি 90 ডিগ্ৰীকে ঘূৰিলেহে ইয়াৰ আমি আগৰ নিচিনাই দেখা পাওঁ তাহলে 90 আৰু 90 যোগ হলে 180 আৰু 90 যোগ হলে 270 আৰু 90 যোগ হলে 360 অৰ্থাৎ ইয়াৰ ক্ৰম হৈ যাব 4 এনেকে ধুনীয়াকে তালিখন পূৰ কৰা হৈছে তোমালোকৰ কিতাপত আছে তোমালোকে তাৰে পৰা লিখি লবা মোৰ ছাত্ৰ-ছাত্ৰীসকল এবাৰ তোমালোকে নেক্সট প্ৰশ্নলৈ আহা বিষয় গণিত ইয়াতে চোৱাচোন এই যে দৃশ্যায়ন কৰিব লাগে তোমালোকক মই গোটেইখিনি পঢ়িনো তোমালোকে সমলখন পঢ়িবা মই খালি তোমালোকে এই যে কৈছে তলৰ বস্তুবোৰ দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক শ্ৰেণীবিভাগ কৰা গোলক বৃত্ত আয়ত পিৰামিড পেন্সিল বাকচ মাৰ্বল ঘনক চতুৰ্ভুজ জুইফলা বাকচ সামন্তৰিক শিলা শংকু ত্ৰিভুজ বৰ্গ তো আমাৰ যিবিলাক ফ্ল্যাট ছবি আছে চেপেটা ছবি আছে বৃত্ত আয়ত চতুর্ভুজ সামন্তরিক ত্রিভুজ বর্গ শিলা এইকেইটা হল দ্বিমাত্রিক অর্থাৎ দিক আৰু প্রস্থ আছে উচ্চতা নাই গোলক পিরামিড পেন্সিল বাকচ মার্বল ঘনক জুইফলা বাকচ শংকু এইবিলাক হল কি ত্রিমাত্রিক ঠিক আছে ঠাই আগুৰি থাকে এটা তুমি এই ছবিটো মন কৰা ইয়াত আছে আমাৰ তল দিছে শীৰ্ষবিন্দু আছে কাক দেখুৱাইছে এতিয়া আমি এইকেইটা ফিল আপ কৰিব লাগে ঘনক এটা কি 3D পিকচার ঠিক আছে 3D মানে ত্রিমাত্রিক ইয়াৰ তল কেইটা ঘনকৰ তল কেইটা 6টা থাকে তোমালোকে গণি চাবাচোন ইয়াৰ চুক কেইটা চুক 8টা থাকে গণি চাবা ইয়াৰ কাক কেইটা 12টা থাকে গণি চাবা ইয়াৰ তলবোৰ কি 2D 3D ঘনকৰ তলবিলাক আকৌ 2D কিন্তু দ্বিমাত্রিক তলবিলাক প্ৰতিটো তলে কি হ'ব আয়তাকৃতিৰ বা ঘনক আকৃতিৰ হয় যে এতিয়া ঘনকটো গোটা আকৃতিৰ হয় নে নহয় গোটা আকৃতিৰ হয় ঘনক যেহেতু ঠাই আগুৰি থাকে আয়তন আছে যি নম্বৰ গোটা আকৃতিৰ বস্তুৰ ঠাই আগুৰি থাকে না থাকে গোটা আকৃতির বস্তুর মাত্রা কিটা 3 গোটা আকৃতির বস্তু হল 3 ত্রিমাত্রিক যে এখানে ত্রিমাত্রিক এতে সোয়া চিহ্ন এই সূত্রবিলাক সোয়া সুঙা গোলক শঙ্কু অর্ধগোলক এটা কি কৰিব লাগে আমাক চিত্রকেইটা ভালদৰে লক্ষ্য কৰা আৰু তলৰ প্ৰশ্নৰ উত্তৰ লেখা এই শঙ্কুত থকা শীৰ্ষবিন্দুৰ সংখ্যা কি শীৰ্ষ এই যে জোঙা মোটো শীৰ্ষবিন্দু এটা গোলকত থকা শীৰ্ষবিন্দু গোলকৰ কোনো শীৰ্ষবিন্দু নাই ঠিক আছে এটা গোলকত থকা কাষৰ সংখ্যা কাষ নাই কাষ আৰু শীৰ্ষবিন্দু নথকা দুটা গোটা বস্তুৰ নাম হল ফুটবল মার্বল তার মানে গোলক আকৃতির যিবিলাক বস্তু আছে গোটেই কেইটা বস্তুৱে কাষ আৰু তল নাই কাষ আৰু শীৰ্ষবিন্দু নাই তল আছে সুঙাৰ কাষৰ সংখ্যা 1 ঠিক আছে সুঙা ওকে এই সুঙাৰ কাষৰ সংখ্যা 1 নয় সুঙাৰ কাষৰ সংখ্যা ভুল হৈছে সুঙাৰ কাষৰ সংখ্যা কিন্তু 2 হ'ব ঠিক আছে সুঙাৰ কাষৰ সংখ্যা 2 ক্লিয়ার এটা তোমরা মনত রাখিও কিন্তু শীর্ষবিন্দুর সংখ্যা কি সুঙার শীর্ষবিন্দু আছে নাকি সুঙার শীর্ষবিন্দু নাই এটা ভুল হয়েছে সুঙার শীর্ষবিন্দু নাই ক্লিয়ার জোঙা মোর নাই সুঙার শীর্ষবিন্দু নাই গতিকে মনত রাখিব নাই মানে 0 ক্লিয়ার এটু মোর হয়ে গেল এতিয়া তুমি নেক্সট সোয়া এই চিত্রটো মন কৰাচোন এটু এটা ত্রিভুজ আকৃতির পিরামিড এই পিরামিডৰ ভূমি ত্রিভুজ আকৃতিৰ ঠিক আছে এটু ইয়াৰ পৰা লক্ষ্য কৰিব লাগিব আমাৰ কিছু কথা আছে তোমালোকে চাবা এটু হল ভূমি ত্রিভুজ আকৃতি আৰু ভূমি বর্গ আকৃতি এইটো এটা পিরামিড কিন্তু ইয়াৰ ভূমি বর্গ আকৃতি আমি কি কৰিম ওপৰৰ চিত্ৰটো লক্ষ্য কৰা আৰু তলৰ প্ৰশ্নৰ উত্তৰ দিয়া বর্গাকৃতিৰ ভূমি পিরামিডৰ শীৰ্ষবিন্দু কেইটা তুমি গণি চাব লাগিব বর্গ এটা দুটা তিনটা চাৰিটা কেইটা এটা দুটা তিনটা চাৰিটা শীৰ্ষবিন্দু আছে গতিকে চাৰিটা লিখা হৈছে বর্গাকৃতিৰ পিরামিডৰ শীৰ্ষবিন্দু কেইটা চোৱাচোন 1 2 3 4 বর্গাকৃতি সরি এইটোৰ হে 5টা ঠিক আছে এইটো 5টা এই 1 2 3 4 5 ঠিক আছে আৰু তলৰ সংখ্যা গণনা 1 2 3 4 5 5 আৰু কাষৰ সংখ্যা গণি লোৱা এই কাক এই যে লাইন বিলাক কাক এটা হল 8 ওকে ত্রিভুজ আকৃতির ভূমির পিরামিডৰ শীৰ্ষবিন্দুৰ সংখ্যা কিমান ইয়াত কিন্তু 4টা আছে 1 2 3 ওপৰত এটা 4 হ্যাঁ ইয়াত কাষৰ সংখ্যাও 4 তলৰ সংখ্যা 4 কাষৰ সংখ্যা 6 মই গণিছো তোমালোকে গণি চাবা তলৰ তালিকাখন পূৰ কৰা বস্তুৰ নাম শীৰ্ষবিন্দুৰ সংখ্যা তলৰ সংখ্যা কাষৰ সংখ্যা ঘনকত কেইটা থাকে শীৰ্ষবিন্দু 8টা তল থাকে 6টা কাষ থাকে 12টা আয়তীয় ঘনক আৰু ঘনকৰ একে সংখ্যক থাকে শঙ্কুৰ কি শীৰ্ষবিন্দু এটা থাকে তল দুটা থাকে আৰু কাষ হল এটা বেলন তোমার শীর্ষবিন্দু নাই ঠিক আছে তল বেলনৰ তল কেইটা দুটা হ্যাঁ চুঙা আকৃতিৰ যে আৰু কাষ দুটা গোলক শীৰ্ষবিন্দু 0 তল এটা আছে আৰু কাষ 0 ঠিক আছে এইবাৰ তোমালোকে মিলাব লাগে এই ছবিটো মই আকৌ অঙ্কন কৰিছো এই যে ইয়াতে আমাৰ মিলাই দিব কৈছে তোমালোকে চোৱাচোন মই অলপ জুম ইন কৰি এই সিঙ্গেল পিকচাৰ লৈ আহো সিঙ্গেল পেজত এইটো আমাৰ মিলাব লাগে ঠিক আছে তোমালোকে চোৱা এইবাৰ আমাৰ কি কৰিব লাগে চোৱাচোন এইটো আমাৰ মিলাই লব লাগে এই ছবিটোৰ লগত কোনটো মিলিব ইয়াৰ লগত এইটো এটা শঙ্কু তো শঙ্কুটো এনেকুৱা দেখা যায় আৰু এইটো মিলিলে ঠিক আছে এইটো এটা কি ঘনকটো এইটো হল ঘনকৰ ছবি ঠিক আছে আৰু ইয়াৰ লগত এইটো মিলিব
আৰু ইয়াৰ লগত এইটো মিলিব, এইটো পিৰামিড। মনৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে মনোযোগ দিবা, কিন্তু একদম সিম্পল আৰু ইজি, ঠিক আছে? এইটো আমাৰ হৈ গ'ল, তোমালোকে লিখি ল'বা। ক্লিয়াৰ? হৈ গ'ল। এতিয়া তোমালোকে চোৱাচোন, এইটো আমাৰ কৰিব লাগিব। এতিয়া এই যে তোমালোকে দেখা পাইছা নহয়, গোটা বস্তুক বিভিন্ন দিশৰ পৰা লক্ষ্য কৰা। গোটা বস্তুক বিভিন্ন দিশৰ পৰা লক্ষ্য কৰা যায়, তোমালোকে কি কৰিবা চোৱাচোন। এই যে বাকচটো আছে, বাকচটো ওপৰৰ পৰা দেখা যায় কেনেকুৱা, সাইডৰ পৰা কেনেকুৱা, আগফালৰ পৰা কেনেকুৱা। এইটো ওপৰৰ চিত্ৰটো লক্ষ্য কৰা আৰু উল্লেখ কৰাৰ মতো অংকন কৰা। এই যে ওপৰৰ ফালে, এই যে ওপৰৰ ফালে কি চিত্ৰ আছে, ওপৰৰ ফালে চিত্ৰ কেনেকুৱা দেখা গৈছে? এইটো এটা আয়তৰ নিচিনা দেখা গৈছে না ওপৰৰ পৰা? এনেকুৱা দেখা গৈছে না আয়তৰ নিচিনা ওপৰৰ পৰা? আৰু সন্মুখৰ পৰা কেনেকুৱা? সন্মুখটো এইটোও এটা আয়তৰ নিচিনাই দেখা গৈছে, হয় নে নহয়? এইটো এটা তাতকে অলপ থিন। আৰু এই যে সাইডৰ পৰা কেনেকুৱা দেখা গৈছে, সাইডৰ পৰাটো চোৱা, এনেকুৱা দেখা গৈছে অলপ, এইটো মডেলত দেখা গৈছে নহয়? এইটো বস্তু এটা ওপৰৰ পৰা কেনেকুৱা, সন্মুখৰ পৰা কেনেকুৱা, আৰু এটা সাইডৰ পৰা পাৰ্শ্ব দৃশ্য এইটো বুলি কয়, কেনেকুৱা দেখা যায়। আমি এইটো লিখিলো। এইবাৰ চোৱা তোমালোকে নেক্সট। এতিয়া আমাৰ গণিতৰ অংকখিনি হ'ল, এতিয়া আমাৰ বিজ্ঞানৰ অংকখিনি বাকী আছে, তোমালোকে চাই থাকা, মই কৈ আছো। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া বিজ্ঞান আলোচনা কৰিবলৈ চেষ্টা কৰিছো। তোমালোকে দেখা পাইছে স্ক্ৰীনত বিষয় বিজ্ঞান, পাঠ নং 17, সপ্তম শ্ৰেণীৰ পুনৰ আলোচনা, অৰণ্য আমাৰ জীৱন ৰেখা। এই পাঠটো তোমালোকে ধুনীয়াকৈ পঢ়িবা, মই পঢ়ি নিদিওঁ, তাৰ কাৰণ ভিডিঅ' বহুত লম্বা হৈ যাব। মই খালি উত্তৰবিলাক দি দিছো তোমালোকক, প্ৰশ্নৰ উত্তৰবিলাক তোমালোকে চাই লোৱা। ইয়াতে স্ক্ৰীনত তোমালোকে দেখা পাইছা তালিকা, এইটো তালিকা আমাক পূৰ কৰিবলৈ দিছে। ব্যৱহাৰ কৰা বস্তুৰ নাম, বস্তুটো তৈয়াৰ কৰা সামগ্ৰীৰ নাম, বস্তুটো তৈয়াৰ কৰা সামগ্ৰীৰ আহৰণৰ উৎস, বস্তুৰ ব্যৱহাৰৰ উদ্দেশ্য। ঠিক আছে? চকী, কাঠ, অৰণ্য, আচবাব, এটা আমাক কৰি দিয়া হৈছে, আমি বাকীবিলাক সেইটো চাই কৰিব লাগে। এনেকুৱাকৈ মেজ অথবা টেবুল, এইটো কিহেৰে বনোৱা হয়? কাঠেৰে। কাঠ ক'ত পোৱা যায়? অৰণ্যত পোৱা যায়। আমি আচবাব হিচাপে ব্যৱহাৰ কৰি এইবিলাক। ধাৰি, বাঁহ, বেত, এইবিলাকে ধাৰি বনোৱা যায়, অৰণ্যৰ পৰা পাওঁ, ঘৰুৱা কাম কাজত ব্যৱহাৰ কৰোঁ। খৰি, কাঠ বা দুটাৰ পৰাই খৰি হয়, অৰণ্যত পোৱা যায়, ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। জুইশলা কাঠৰ পৰা হয়, অৰণ্য ঘৰুৱা কামত ব্যৱহাৰ কৰা হয়। কাগজ, কাঠ বা দুটাৰ পৰাই কাগজ হয়, অৰণ্যত পোৱা যায়, কিতাপ বহি আদিৰ কাৰণে ব্যৱহাৰ কৰা হয়। এতিয়া তালিকা নম্বৰ 2, বস্তুৰ নাম, বস্তুটো আহৰণৰ উৎস, বস্তুৰ ব্যৱহাৰৰ উদ্দেশ্য। কি কৈছে? আম অৰণ্যত পোৱা যায় আৰু আমাৰ খাদ্য হিচাপে আমি ব্যৱহাৰ কৰোঁ। ঘাঁহনি বা অৰণ্যত পোৱা যায়, তৃণভোজী প্ৰাণীৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। কল অৰণ্যত পোৱা যায়, আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰোঁ। মৌ ৰস অৰণ্যত পোৱা যায়, আমাৰ খাদ্য। কঁঠাল অৰণ্যত পোৱা যায়, আমাৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। ঠিক আছে? এইখিনি আমাৰ গ'ল। এতিয়া তোমালোকে চোৱাচোন, মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে এতিয়া তলৰ প্ৰশ্নকেইটা নিৰ্দেশনা মতে উত্তৰ কৰা। খালী ঠাইত উপযুক্ত শব্দ বহুৱাই সম্পূৰ্ণ কৰা। আমাৰ গৃহ নিৰ্মাণৰ বাবে ব্যৱহৃত কাঠ এবিধ মূল্যৱান সামগ্ৰী। ঠিক আছে? অৰণ্যজাত মূল্যৱান সামগ্ৰী তোমালোকে লিখিব পাৰা। তলৰ প্ৰশ্নবোৰ লগত দিয়া বিকল্পবিলাকৰ ভিতৰত শুদ্ধ বিকল্পটো শুদ্ধ চিন দিয়া। তোমালোকে মই দি ৰাখিছো, মই পঢ়ি দিছো, তোমালোকে ভিডিঅ'টো চাবা ধুনীয়াকে। 2 নম্বৰ, মৌমাখিয়ে মৌ ৰস তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা ৰেণু আহৰণ কৰে উদ্ভিদৰ ফুলৰ পৰা, নদীৰ পানীৰ পৰা। তো উদ্ভিদৰ ফুলৰ পৰাই কৰে, তোমালোকেও জানা এইটো। 3 নম্বৰ, তলৰ কোনটো অৰণ্যৰ উৎপাদিত সামগ্ৰী নহয়? লো, লা, প্লাইউড, আঠা। লোটো অৰণ্যৰ পৰা নাপাওঁ, বাকীবিলাক অৰণ্যৰ পৰাই পোৱা যায়। 4 নম্বৰ, গৰু বা মহৰ খাদ্যৰ বাবে আমি নদীৰ জলজীৱৰ ওপৰত নিৰ্ভৰ কৰোঁ, অৰণ্যৰ ঘাঁহ বনৰ ওপৰত নিৰ্ভৰ কৰোঁ, অৰণ্যৰ পোক পৰুৱাৰ ওপৰত নিৰ্ভৰ কৰোঁ। গৰু আৰু মহৰ খাদ্যৰ বাবে, গতিকে অৰণ্যৰ ঘাঁহ বনৰ ওপৰত নিৰ্ভৰ কৰা হয়তো তোমালোকে জানাই। এইখিনি আমাৰ হৈ গ'ল। এতিয়া তোমালোকে চোৱা সমাজ বিজ্ঞান। এইটো সমাজ বিজ্ঞান পাঠ নং 7, সপ্তম শ্ৰেণীৰ পুনৰ আলোচনা। পাঠৰ নাম হৈছে অসমৰ সম্পদ। ক্লিয়াৰ? এইটো তোমালোকে পঢ়ি ল'বা। মই এই যে প্ৰশ্নবিলাকৰ উত্তৰ তলত যোগান ধৰিবলৈ চেষ্টা কৰিছো। তোমালোকে চোৱা, কি কি কাৰণত আমাৰ দেশত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাই আহিছে? আমাৰ দেশত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাই অহাৰ মূল কাৰণসমূহ হ'ল যধে-মধে গছ-গছনি কাটি অৰণ্য ধ্বংস বা ডিফৰেষ্টেশ্যন কৰা, জনসংখ্যাৰ অভাৱনীয় বৃদ্ধি, পপুলেশ্যন এক্সপ্লশ্যন হোৱা, এইবিলাক ব্যাপক পৰিসৰত উদ্যোগ গঢ়ি তোলা, আৰু বহুতো কাৰণ আছে। মই 3টা কাৰণ লিখিছো, তোমালোকে বাকী বেলেগো লিখিব পাৰা। খ নম্বৰ, পৰ্যাপ্ত অক্সিজেন লাভ কৰিবলৈ আমি কি উপায় অৱলম্বন কৰাটো সমীচীন? উত্তৰ, পৰ্যাপ্ত পৰিমাণে অক্সিজেন লাভ কৰিবলৈ আমি তলত দিয়া উপায়কেইটা অৱলম্বন কৰাটো সমীচীন হ'ব। গছ-গছনি বেছিকৈ ৰুব লাগে, জনসংখ্যা বৃদ্ধি নিয়ন্ত্ৰণ কৰিব লাগে, পুৰণা গাড়ী মটৰ কমকৈ ব্যৱহাৰ কৰিব লাগে, আৰু বহুতো আছে, তোমালোকে লিখিব পাৰা। এতিয়া মানুহ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল, বাক্যশাৰীৰ আধাৰত নিজৰ মন্তব্য লিখা। আমি যে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি আছো, আমি নিজৰ মন্তব্য দিব লাগে। মানুহ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল কাৰণ জীয়াই থাকিবলৈ প্ৰয়োজনীয় সামগ্ৰীবোৰ আমি প্ৰকৃতিৰ পৰাই আহৰণ কৰোঁ। অন্য বস্ত্ৰ আৰু বাসস্থান
এই সকলোখিনিয়ে প্ৰকৃতিৰ দান ক্লিয়াৰ এতিয়া তোমালোকে চোৱা কোৱেশ্চন নম্বৰ 2 নিজৰ অভিজ্ঞতা আৰু পাঠৰ আলমত বনজ জলজ আৰু খনিজ সম্পদসমূহ ভিত্তি কৰি অসমত কোন ধৰণৰ উদ্যোগ স্থাপন কৰিব পাৰি তাৰ এখন তালিকা প্ৰস্তুত কৰিবলৈ কৰি উলিয়াও মই তালিকা কাৰণে মই গোটেইখিনি কত নাম লিখিছো তোমালোকে তালিকা হিচাপেও বনাব পাৰা বনজ সম্পদ পৰ্যটন বনজ সম্পদৰ আমি কি কৰিব পৰ্যটন উদ্যোগ প্লাইউড উদ্যোগ বাঁহ বেতৰ উদ্যোগ জুই খলা উদ্যোগ কাগজ উদ্যোগ চেনী উদ্যোগ আদি এইটো বনজ সম্পদৰ ওপৰত ভিত্তি কৰি এইবিলাক উদ্যোগ গঢ়ি উঠিব পাৰে জলজ সম্পদ পানী যোগান উদ্যোগ মৎস্য উদ্যোগ বিদ্যুৎ শক্তি উৎপাদন কৰাৰ উদ্যোগ খনিজ সম্পদ সাপেক্ষে আমি কি উদ্যোগ বনাব পাৰো ৰাসায়নিক সাৰ উদ্যোগ সিমেন্ট উদ্যোগ তেল শোধনাগাৰ গেছ ক্ৰেকাৰ প্ৰকল্প আদি এইবিলাক আমি তৈয়াৰ কৰিব পাৰো কাৰ্যনং 3 অসমৰ এখন নক্সা অংকন কৰি এটু এতিয়া তোমালোকে পাবা অসমৰ নক্সাটো মই দি আছো তোমালোকে ধুনিয়াকে ভিডিওটো কিন্তু চাই থাকিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ক্লিয়াৰ তোমালোকে দেখা পাইছা কাৰ্য নং 4 উৎসৰ বিভিন্ন উৎসৰ আলমত তলৰ প্ৰশ্নকেইটাৰ উত্তৰ লিখা অসমৰ সৰ্বাধিক জনসংখ্যা থকা জিলাখনৰ নাম কি তোমালোকে জানা এটো নগাঁও অসমৰ দুখন ৰাষ্ট্ৰীয় উদ্যোগৰ নাম ৰাষ্ট্ৰীয় উদ্যানৰ নাম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান তোমালোকে জানাই গ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ দুখন উপনৈৰ নাম সোৱণশিৰি আৰু জিয়া ভৰালী আৰু আছে লিখিব পাৰা ঘ দুবিধ চিৰসেউজীয়া গছৰ নাম তিতাচপা হলক আৰু বহুতো নাম আছে লিখি ললে হল কিতাপখনত তোমালোকে পঢ়ি চাবা খাৰুৱাতলৰ পুং থকা দুখন ঠাইৰ নাম দুলিয়াজান আৰু নাহৰকটীয়া ঠিক আছে এইবাৰ কাৰ্য নং 5 তোমালোকে শুদ্ধ উত্তৰটো বাছি উলিওৱা এইবাৰ ব্যাঘ্ৰ প্ৰকল্প থকা অসমৰ এখন ৰাষ্ট্ৰীয় উদ্যান ওৰাং মানা পানীদিহিং কাজিৰঙা মানা ব্যাঘ্ৰ প্ৰকল্প আছে মানে টাইগাৰ স্যাংচুৰী গেছ ক্ৰেকাৰ প্ৰকল্প থকা ঠাইখন নুনমাটি চন্দ্ৰপুৰ লেপেটকটা বোকাজান লেপেটকটা ক্লিয়াৰ লেপেটকটাটো কাৰেক্ট আছে বৰাক নৈৰ এখন উপনৈ হল সোণাই সোণশিৰি পুঠিমাৰী কপিলি সোণাই ওকে ৰবৰ আৰু কফি খেতিৰ পাম্প থকা জিলাখন হল শোণিতপুৰ কামৰূপ ধুবুৰী কাৰ্বি আংলং শুদ্ধ উত্তৰটো হল কাৰ্বি আংলং তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া মই মেপখনত বিভিন্ন স্থান দেখুৱাৰ কাৰণে চেষ্টা কৰিছো তোমালোকে ভিডিওটো চাই থাকা ছাত্ৰ ছাত্ৰীসকল এই যে এই মেপখন তোমালোকে দেখা পাইছা তোমালোকৰ কিতাপৰ পৰা মই ফটোটো লৈছো ছবিটো লৈছো তোমালোকে ইয়াতে চাবাচোন কিতাপখন পঢ়িলে তোমালোকক মই ক্ৰিয়েটিভ ওয়াৰ্ক হিচাপে মই দিলো এই ফটোখনত কোত তেল শোধনাগাৰ হ'ব পাৰে তাৰপিছত কৈছে যে দুটা কয়লা খনি দেখুৱাব লাগে তোমালোকে দেখুৱাব লাগিব চাহ খেতি থকা উজনি অসমৰ দুখন জিলা দেখুৱাব লাগিব পাৰিবা নহয় ইয়াতে কিছু কিছু অংশ মাৰ্কিং কৰাই আছে তাৰপিছত দুখন ৰাষ্ট্ৰীয় উদ্যান দেখুৱাব লাগে তোমালোকে এই যে এখন মেপ বা বেলেগকে তুমি মেপখন বনাইও ল'ব পাৰা অসমৰ মেপখন অংকন কৰি একচুয়ালি অংকন কৰিব লাগে অংকন কৰি তুমি এই স্থানবিলাক তোমাক বহুৱাবলৈ সমলখন তুমি লগত লৈ স্থানখিনি বহুৱাবলৈ চেষ্টা কৰিবা এটো তোমাৰ ক্ৰিয়েটিভ ওয়াৰ্ক খুব ইজি ওয়াৰ্ক তোমালোকে মেপখন ভালকৈ ষ্টাডি কৰিলে বা কিতাপখন পঢ়িলে এটো পাই যাবা তো আজিৰ ভিডিওটোত এইখিনিয়ে তোমালোকক ধন্যবাদ ভিডিও চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু সকলোৰে লগত শেয়াৰ কৰিবা আৰু লাইক কৰিবা আৰু কমেন্টত জনাবা কেনেকুৱা লাগিছে ভিডিওটো ধন্যবাদ